हेलो फ्रेंड्स मैं मिन्टु कर्मी आपनलोगक सकलके स्वागतम जनाइछो मोर यूट्यूब चेनेल तो फ्रेंड्स मैं निगेटिंगर शिवरातिर ब्लग भिडिओ लैछो भिडिओटो स्किप नकरि हेखलके चाइ जाबो आजि मैं एटा नतुन रूप लैछो भिडिओटो चाइ भाल पाबो आजि आपनलोगे को पाइसे आमी आपन उलाना पाइसे आपन नाम तो उलाना पाइरे आपन नाम तो आपनके एराही केनके पाइसे तो मैं आशा कर नेंगी टिंग जिसके आम मानने जिस व्यक्ति आमार शिव मंदिर दर्शन करके भल पासे और मैं किसान कथा पुलपटक जानव चेस्टा तो कैमरा मैंने आम जूम कर दिया बेस भल तो बैदे मैं अपना कथा जानव विचार शिव मैंने शिव मैंने कैसे शिव पार्वती मानने आज क्या आगते क्या তাকে হৰিছে কিবা হৈছে নেকি ইনকেস মানে এটা মাজত কিবা কাজিয়া হৈছিল বা কিবা এটা তো হৈছিল নেকি এটা কাহিনী আছে কি অকশন বৰ শিবৰ যেতিয়া মানে শিবৰ মানে মানৱৰ যেটো জন্ম মৃত্যু ৰহস্যটো মানে এবাৰ তেওঁ লাওকুলা মানে পিন্ধিছিল লা মানে মানে তেওঁ লাওকুলা মালা পিন্ধিছিল হয় তেতিয়া মানে শিবৰ গলে পাৰ্বতী গলে প্ৰভু আপুনি মাজে মাজে লাওকুলা যে माला पार्वती गई पे शिव खाउटी दिल फटक पार्वती गई पे पृथ्वी जन्म लगे पृथ्वी जन्म लार्वती मासमरिया एजन रजा केचुआते पाले चुनीताली डांगर दीघल कर মাছমৰিয়া নে খেতিয় মাছমৰিয়া আছে মই এটো জানো এটা চাউথৰ এটো গল্প আধাৰত মানে এটা মানে কি হয় সমাজৰ মাজত চলি অহা প্ৰচলিত এটা এটা গল্প গল্প নহয় সাধু এটা পৌৰাণিক আখ্যান আখ্যান আৰু যিটো সময়ত মানে জন্ম লৈছিলে যিটো জেগাত জন্ম লৈছিলে সেইটো জেগা মানে মানে ধৰক আপুনি ধৰক ইয়াতে যেনেকৈ ফুৰিবলৈ আছে পৰিস্থিতি ধেৰ আছে তাত কি ধৰণৰ পৰিস্থিতিটো আছিলে ইতিমধ্যে শিৱটো খাৰা দিলে যেতিয়া পাৰ্বতী গুচি গ'ল আৰু মই বাইদেউৰ পৰা যিমানখিনি কথা মই মানে জানিবলৈ চেষ্টা কৰিলোঁ বহুতখিনি কথা সত্য হয় আৰু বাইদেউ বহুতখিনি কথা বুজি পায় তো মই আমাৰ শিৱৰাত্ৰি উপলক্ষে মই বাইদেউক মই অহা জীৱনত মই অহা দিনবোৰত ঘৰে পাৰ কৰিব বুলি তাকে আশা কামনা কৰিলোঁ ধন্যবাদ।